मेरी तरफ अगर कोई 1 मिनट से ज्यादा ऐसे देखता रहे तो मैं तो उसको हैंग कर देती हूँ। फिर वो हैंग कर देता है। হ্যালো বন্ধুবান্ধীসকল, আপোনালোকে হয়তো লক্ষ্য কৰিছে যে বেহাৰবাৰী আউটপোষ্টত বিউটি বাইলুং উৰফে চুমকি শইকীয়াক আপোনালোকে বহুদিন বেহাৰবাৰী আউটপোষ্ট ধাৰাবাহিকখনত অভিনয় কৰা দেখিবলৈ পোৱা নাই, নহয়নে? আপোনালোকৰ হয়তো মনত প্ৰশ্ন হৈছে যে বিউটি বাইলুঙৰ আচলতে হৈছে কি, নহয়নে? এই ভিডিঅ'টো চাই হয়তো আপোনালোকে ভাবিছে যে বিউটি বাইলুঙৰ বিয়া হ'ল নেকি। আচলতে বেহাৰবাৰী আউটপোষ্টৰ বিউটি বাইলুং আৰু জনপ্ৰিয় অভিনেত্ৰী চান্দিনী কাকতিৰ লগতে তেওঁলোকৰ আন কিছুমান সতীৰ্থ হয় বাহিৰত ফুৰিবলৈ গৈছে, মানে তেওঁলোক আছে অসমৰ বাহিৰত। ইতিমধ্যে তেওঁলোকে কলকাতাৰ পৰা ভ্ৰমণ কৰি বৰ্তমান তেওঁলোকে পাঞ্জাৱত আছে। পাঞ্জাৱৰ গোল্ডেন মন্দিৰত তেওঁলোকে বৰ্তমান আছে। আৰু সেইবাবে আপোনালোকে বৰ্তমানৰ সময়ত বিউটি বাইলুঙক বেহাৰবাৰী আউটপোষ্ট ধাৰাবাহিকখনত অভিনয় কৰা দেখা পোৱা নাই। বেহাৰবাৰী আউটপোষ্টত আপোনালোকে বিউটি বাইলুঙক মিছ কৰিছেনে? তলত কমেণ্ট এটা কৰি জনাবচোন। আশা কৰোঁ ভালদৰে জাৰ্ণি কৰি যাতে বিউটি বাইলুং সকলমে অসমলৈ ঘূৰি আহে। চ' ভিডিঅ'টো ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰি জনাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেল নটিফিকেশ্যনটো অন কৰিব।